ভিডিওটো আৰম্ভ কৰো। ফ্ৰেণ্ডছ, আজি সানডে হয় আৰু আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে হয়। সো হেপি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে। আজি কাৰাটে আছিলে, গলো আহিলো গা পা ধুই। চাহ খালোঁ বাৰু, এতিয়া ভাত খাম অলপ পিছত। আৰু আজি মামাহঁতৰ ঘৰটো যাব লাগিব, চ' মই ভাত খাই আমি ওলামগৈ মামাহঁতৰ নতুন ঘৰত। সেইকাৰণে মই আগতে সেনেকৈ নতুন ঘৰটো দেখাও নাই, আজি নতুন ঘৰটো দেখা পাম আৰু সেইবাবে ভাল লাগিব আৰু আজি নতুন ঘৰটো দেখা পালে। আৰু গুণগুণৰ কথাটো ক'বই নালাগে, এতিয়া মই ভাত খাওঁ, ভাত খাই ল'ম আৰু। আমি এতিয়া মামাহঁতৰ তাত যাব ওলালোঁ, মই ভাত খাইছোঁ আৰু এতিয়া মই ওলাইছোঁ, মাই ওলাই আছে আৰু এতিয়া মই তললৈকে যাই থাকোঁ বাৰু। বাবু ক'ত ফালিবা গৈছে, মই চুৰেকৰ পৰা ওলাওঁ। মাহঁত তললৈকে অহা নাই, চ' মই আইতাহঁতৰ ৰুমত অকণমান বহোঁ, তাৰপিছত মাহঁতৰ লগত একেলগে যাম বাৰু তললৈকে, একেবাৰে তললৈকে। ফ্ৰেণ্ডছ, আমি গাড়ীত উঠিলোঁ আৰু এতিয়া যাইছোঁ। Thank you.
একটা খালি রুম, হ্যাঁ না? মুখ দেখো আসাও সাই না কেন মুক্তা গুণগুণৰ হৈলি হলদি আমাৰ দেখুৱা হল এইটো ডলি আৰু এইটো গুণগুণ আৰু এইটো